হেল্ল' এভৰি ওৱান ৱেলকাম টু লাৰ্ণি ইতিয়াছ মিন আজি ভিডিঅ'ত আমি আলোচনা কৰিম ক্লাছ টুৱেলভৰ বায়'লজিৰ চেপ্তাৰ ছিক্সটিন জি সম্পদ আজি আমি পঢ়িম ৰেচম পলুৰ বেমাৰ ডিজিজ অফ চিলকুৱাম চিলোৱাৰবোৰ যে আছে সিহঁতৰ কি কি ধৰণৰ ৰোগ হ'ব পাৰে এৰী আৰু মুগা পলুবোৰক প্ৰায় একে ধৰণৰ ৰোগে আক্ৰমণ কৰা দেখা যায় এই যিবোৰ পলু আছে পলুবোৰৰ যিবোৰ ৰোগ হয় ৰোগবোৰ সাধাৰণতে একেই হয় আৰু এই ৰোগৰ পৰা ৰক্ষা কৰাৰ কাৰণে ইহঁতক ইমান চাফ চিকুণকৈ ৰখা হয় সদায় সিহঁতৰ ঘৰ চাফা কৰা হয় সিহঁতৰ কণীসমূহ ফৰ্মেলিনেৰে চাফা কৰা হয় পৰিষ্কাৰ পানীৰে চাফা কৰা হয় তাৰপিছত খাদ্যসমূহক চাফা কৰি পেলাই দিয়া হয় যাতে ৰোগৰ পৰা হাত সাৰিব পৰা যায় পলু অৱস্থাত ক্ৰমে আদ্যপ্ৰাণী ভেঁকুৰ বেক্টেৰিয়া আৰু ভাইৰাছৰ দ্বাৰা আক্ৰান্ত বহু বেমাৰ সংঘটিত হয় যেতিয়া এই পলুবোৰ যেতিয়া পলু অৱস্থাত থাকে তাৰমানে কণীৰ পৰা ওলাই যে সিহঁতৰ যে পাঁচটা ষ্টেজ থাকে প্ৰথম পৰ্যায় দ্বিতীয় পৰ্যায় তৃতীয় পৰ্যায় চতুৰ্থ পৰ্যায় আৰু পঞ্চম পৰ্যায় সেই অৱস্থাত সিহঁতক আদ্যপ্ৰাণী তাৰপিছত আদ্যপ্ৰাণী মানে প্ৰতো যোৱাবোৰে ভেঁকুৰ বেক্টেৰিয়া ভাইৰাছ এইবোৰৰ দ্বাৰা আক্ৰান্ত বহু বেমাৰ হ'ব পাৰে গ্ৰীষ্মকালত বেমাৰৰ প্ৰকোপ অলপ বেছি পৰিলক্ষিত হয় গৰম দিনত ইহঁতৰ বেমাৰ বেছি হয় তলত মুখ্য বেমাৰসমূহ হ'ল তাৰমানে তলত কিছুমান ইহঁতৰ হ'ব হোৱা বেমাৰৰ নাম দি আছে বেমাৰসমূহ কি কি চাওঁ নাম্বাৰ ওৱান পেভৰিন বা ফুটুকা ৰোগ ইংলিছতো ইয়াক পেভৰিণ ৰোগ বুলি কোৱা হয় আদ্যপ্ৰাণীৰ অন্তৰ্ভুক্ত নচিমাৰ দ্বাৰা আক্ৰান্ত হ'লে পলুবোৰৰ দেহত ফুটোকা ফুটুকি কলা দাগ পৰে চ' যিটো পেভৰিণ আছে সেইটো আদ্যপ্ৰাণীৰ দ্বাৰা প্ৰথ যোৱাৰ দ্বাৰা হোৱাইবিধ ৰোগ যিটোৰ নাম হৈছে নচিমা আৰু এই ৰোগ হ'লে যিবোৰ পলু থাকে পলুৰ দেহত কিছুমান কলা কলা দাগ পৰা দেখা যায় নচিমা পৰজীৱীটোত পলুৰ সকলো দেহ কলালৈ বেমাৰ বিয়পাই দিয়ে যেতিয়া নচিমাটো পলুৰ দেহত সোমায় তেতিয়া ইহঁতে পলুৰ যিবোৰ কলা আছে সেই কলাসমূহৰ দেহৰ যিমান কলা আছে গোটেই কলাতে এই বেমাৰ বিয়পাই দিয়ে পলুবোৰ এনে বেমাৰত পৰিলে লৰচৰ কৰিব নোৱাৰা হৈ খা খাব লোৱাও বাদ দিয়ে যেতিয়া ফুটুকা ৰোগ হয় তেতিয়া পলুবোৰে লৰচৰ কৰিব নোৱাৰে খোৱা লোৱা এৰি দিয়ে চিল্ক গ্ৰহণটিয়ে এই বেমাৰত আক্ৰান্ত হৈ সূতা উৎপাদন কৰিব নোৱাৰা হৈ পৰে আৰু এনেকুৱা ৰোগ হ'লে লাহে লাহে ইহঁতে সূতা চূতা একো উৎপাদন কৰিব নোৱাৰে এই বেমাৰৰ পৰা ৰক্ষা পাবলৈ নিৰোগী সজ বা কণী সংগ্ৰহ কৰা উচিত সেইকাৰণে যেতিয়া কণী সংগ্ৰহ কৰা হয় কণী সংগ্ৰহ কৰোঁতে আগতে চোৱা হয় যে যিটো চিল্ক আছে চিল্কটোৰ কিবা বেমাৰ আছে নেকি আৰু বেমাৰী যদি হয় তেতিয়াহ'লে তাৰ পৰা কণী লোৱা নহয় চ' এই ৰোগত আক্ৰান্ত কণী পলু চকৰি বা লেটা পুৰি বা পুতি পেলোৱা উচিত আৰু যদি কোনোবা পলুর যদি ফুটুকা রোগ হয়েছে হলে পলুটো যি অবস্থাতে নাচে কিয় যদি কণী অবস্থাত আছে পলু অবস্থাত আছে লেটা অবস্থাত আছে যিকোনো অবস্থাতে থাকিলে ইয়াক পেলাব লাগে নহলে পুতি লাগে যাতে এই রোগ বেলেগ পলুলে বিয়পি যাব নোৱাৰে তারপি নাম্বার টু হয়েছে ফ্লেসারি বা মুখলগা রোগ ফ্লেছাৰি এই ৰোগ ভাইৰাছৰ দ্বাৰা সংঘটিত ৰোগ সেইটো হৈছে এটা ভাইৰেল ৰোগ ফ্লেচাৰি মুখ লগা বেমাৰত আক্ৰান্ত পলু ক'লা পৰি যায় আৰু ক্ৰমে লৰচৰ কৰিব নোৱাৰা হৈ পৰে চ' ইহঁতৰ গোটেই ইয়াতে ফুটুকা ফুটুকি নহয় গোটেই পলুটো ৰং ক'লা হৈ পৰে আৰু লৰচৰ কৰা এৰি দিয়ে বেমাৰী পলুবোৰৰ মূৰটো তললৈ কৰি ওলমি থকা দেখা যায় আৰু পলুবোৰ তেনেকুৱা অৱস্থাত সিহঁতৰ যিটো মূৰ থাকে মূৰবোৰ তলৰ ফালে কৰি ৰাখে ৰোগ হোৱাৰ পিছত ঠেক পৰিসৰত এনে বেমাৰ সোনকালে সংক্ৰমিত হৈ বহু পলিঅ' অন্য এতিয়া পলুবোৰ ৰখা যিবোৰ ৰেগ থাকে নহ'লে বাঁহৰ চাং পাতি দিয়া হয় তেনেকুৱা চাংসমূহৰ যদি ঠাই কম হয় তেতিয়াহ'লে এই ৰোগ অতি সোনকালে যিহেতু ভাইৰেল ৰোগ হয় আৰু এনেও ভাইৰেল ৰোগ সাধাৰণতে সংক্ৰমিত হয় অতি সোনকালে বহুত পলুকীয়াক আক্ৰমণ কৰে বেমাৰী পলুবোৰ সোনকালে আঁতৰাই পুতি বা পুৰি পেলালে ভাল এই বেমাৰৰ পৰা পলুক বচাবলৈ খাদ্য উদ্ভিদবিলাকৰ যতন লোৱা উচিত যিবোৰ খাদ্য আছে খাদ্যসমূহ চাফা কৰি দিব লাগে সেমেকা ঠাইত এনে বেমাৰ ভয়ানক হৈ পৰে যদি ঠাইডোৰা যদি সেমেকা হয় তেতিয়াহ'লে ৰোগৰ মাত্ৰা বাঢ়ি যায় সেইকাৰণে ঠাই শুকান ৰাখিব লাগে পলু ৰখা ঠাই নাম্বাৰ থ্ৰী গ্ৰেছাৰী বা ফুলা ৰোগ ইংলিছত গ্ৰেছাৰী বুলি কোৱা হয় ফুলা ৰোগ অতি শখনে হোৱা বেমাৰ আক্ৰান্ত পলুৰ দেহটো ফুলি উঠে ফুলা ৰসটো শখনে পলুত হোৱা দেখা যায় আৰু যেতিয়া পলুৰ দেহত ফুলা ৰোগ হয় তেতিয়া বডিটো চুৱেল হয় যেনেকুৱা আমাৰ শৰীৰত ক'ৰবাত বিশালি ফুলি উঠে ঠিক ঠিক তেনেদৰে পলুৰ গোটেই দেহটো ফুলি উঠা দেখিবলৈ পোৱা যায় পলুৰ দেহৰ গাখীৰ সদৃশ হৈ সমগ্ৰ দেহ অকমিলা কৰি পেলায় তেতিয়া কি হৈ যায় পলুৰ যিটো দেহ ৰস আছে দেহৰ ভিতৰত যিবোৰ জুলীয়া পদাৰ্থ আছে সেইসমূহ গাখীৰৰ দৰে হৈ যায় আৰু দেহটোৱে একো কাম কৰিব নোৱাৰা হয় বতৰ পৰিৱৰ্তনে এই বেমাৰ বীজাণু সক্ৰিয় কৰি তোলে যেতিয়া বতৰৰ পৰিৱৰ্তন হয় গ্ৰীষ্মকালৰ পৰা শীতকালৰ শীতকাল বা শীতকালৰ পৰা গ্ৰীষ্মকাল হয় তেনে ক্ষেত্ৰত এই ৰোগ বেছি হোৱা দেখা যায় পলুবোৰ লৰচৰ কৰিব নোৱাৰা হৈ শেষত মৃত্যুমুখত পৰে পালকসকলে পলু অৱস্থাত সতৰ্কতাৰে খাদ্য যোগান ধৰিলে এই বেমাৰৰ পৰা হাত সাৰি থাকিব পাৰি যিবোৰ পালক আছে পলু পালক আছে সিহঁতে যদি খাদ্যবোৰ দিওঁতে সাৱধানতা অৱলম্বন কৰে খাদ্যসমূহক ভালদৰে চাফা কৰি পেলাই দিয়ে আৰু কোঠাটোৰ যিবোৰ অলাগতিয়াল খাদ্য থাকে সেইবোৰ যদি আঁতৰাই দিয়ে তেতিয়াহ'লে ৰোগটো কম হয় লাষ্ট ওৱান মাছকাৰাডাইন বা ভেঁকুৰ ব্যাধি এইটো এটা ভেঁকুৰৰ পৰা হোৱা ৰোগ মাছকাৰাডাইন মাছকাৰাডাইন মুগা পলুত ব্যাধি কম ভেঁকুৰৰ দ্বাৰা সংঘটিত এই বেমাৰ কণী অৱস্থাৰ পৰা হোৱা দেখা যায় এই যিটো ৰোগ আছে এইটো ৰোগ সাধাৰণতে মুগা পলুত কম হয় বাকী যিবোৰ আছে এৰী বা বেলেগ যিবোৰ আছে সেইবোৰত সাধাৰণতে পাত পলু এইবোৰত বেছি হোৱা দেখা যায় এনেকুৱা ধৰণৰ ৰোগ হলে যিটো বেমাৰী থাকে তাৰমানে এনেকুৱা ধৰণৰ ৰোগটো যেতিয়া কণী অৱস্থাত থাকে যেতিয়া কণী পারে পৰিণত পলু তেতিয়াৰ পৰাই এই মাস ৰোগ হোৱা দেখিবলৈ পোৱা যায় মাস্কাৰডাইন যিটো ৰোগ আছে এইটো ৰোগ হোৱাৰ চৌব্বিছ ঘণ্টাৰ ভিতৰতে পলুটোৰ গাটো চকৰ দৰে বগা হৈ যায় তাৰপিছত দেহ ফুলি উঠে আৰু মাস্কাৰডাইন হৈ যদি পলুটো মৰি যায় তেতিয়া মৃত্যুৰ পিছত পলুটোৰ দেহ বহুত বেছি হাৰ্ড হৈ যায় একদম হাৰ্ড এণ্ড বডি হৈ যায় ছ' ইয়াতে আমাৰ চেপ্টাৰ কমপ্লিট হ'ল চেপ্টাৰ ছিক্সটিন জি সম্পদ ইয়াৰ নেক্সট ভিডিঅ'ত আমি চেপ্টাৰৰ সাৰাংশ আলোচনা কৰিম ভিডিঅ' ভাল লাগিলে লাইক কৰিবা যিমান পাৰা ফ্ৰেণ্ডছৰ সৈতে ভিডিঅ' শ্বেয়াৰ কৰিবা আৰু প্লিজ চেনেল ছাবস্ক্ৰাইব কৰিবা থেংক ইউ